নমস্কাৰ মই বিটু স্বাগতম জনাইছো আপোনাৰ জ্ঞান মেন্টৰ অনলাইন ক্লাছলৈ আজি আমি শিকিম msword 2016 ৰ ফাইল টেব অপচন ইউজ কৰি নতুন ফাইল কেনেকৈ ক্ৰিয়েট কৰিব পাৰি বা ক্ৰিয়েট কৰা ফাইলটো কেনেকৈ সেভ কৰিব পাৰি সেভ হৈ থকা ফাইলটো কেনেকৈ ওপেন কৰিব পাৰি লগতে শিকিম সেভ এজ অপচন কেনেকৈ ইউজ কৰিব পাৰি তেনেহলে আহক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো mswordত নিউ ফাইল ক্ৰিয়েট কৰিবলৈ শৰ্টকাট কি টাইপ কৰক Ctrl+N নাইবা ফাইল অপচনত গৈ ইয়াতে নিউত ক্লিক কৰক নিউত ক্লিক কৰাৰ পিছত দেখিছে ইয়াতে বিভিন্ন ধৰণৰ টেমপ্লেট আপোনাক দেখাই আছে ইয়াৰ পৰা আপুনি যিকোনো এটা টেমপ্লেট সিলেক্ট কৰিব পাৰে নাইবা ইয়াতে সাৰ্চ অপচনত গৈ ইয়াতে ক্লিক কৰিও আপুনি টেমপ্লেট বিচাৰি ল'ব পাৰে তেনে ধৰক মই ইয়াতে সাৰ্চ কৰিছো ৰিজ্যুমি এন্টাৰ প্ৰেছ কৰক কিন্তু এটা কথা ইয়াতে ইন্টাৰনেট কানেক্ট থাকিব লাগিব তেতিয়াহে আপুনি ইয়াত থকা টেমপ্লেটবোৰ দেখা পাব মই যেহেতু ইয়াৰ পৰা প্ৰি ডিজাইন টেমপ্লেট ল'ব বিচৰা নাই গতিকে মই ব্লেংক ডকুমেন্টত ক্লিক কৰিছো এটো হৈছে mswordৰ নিউ ফাইলৰ ইন্টাৰফেস আহক আমি ইয়াতে কিবা এটা টাইপ কৰো এতিয়া এই টাইপ কৰা ফাইলটো সেভ কৰিবলৈ আপুনি শৰ্টকাট কি টাইপ কৰক Ctrl+S নাইবা ফাইল অপচনত গৈ সেভ এজ অপচনত ক্লিক কৰক আৰু ইয়াৰ পৰা লোকেশনটো সিলেক্ট কৰক মই যেহেতু ডেস্কটপত সেভ কৰিব বিচাৰিছো গতিকে মই ফাইলটো এটা নাম দি ইয়াতে সেভ অপচনত ক্লিক কৰিছো আৰু এটো হৈছে আমি এইমাত্ৰ সেভ কৰা ফাইলটো যদি আপুনি এই ফাইলটো ওপেন কৰিব বিচাৰিছে তেনেহলে ইয়াতে ডবল ক্লিক কৰক নাইবা ফাইল টেবৰ ভিতৰৰ ওপেন অপচনত ক্লিক কৰক এই ব্ৰাউজ অপচনত গৈ ফাইলটো সিলেক্ট কৰক আৰু ওপেন কৰক যদি আপুনি এই ফাইলটো প্ৰিন্ট আউট কৰিব বিচাৰিছে তেনেহলে শৰ্টকাট কি Ctrl+P প্ৰেছ কৰক মই প্ৰিন্ট অপচনৰ গোটেই ফাংচনখিনি দেখাবৰ বাবে ইয়াতে টাইপ কৰি নাথাকি মই ৰেন্ডম পেৰাগ্ৰাফ ইনসাৰ্ট কৰাইছো এই ডকুমেন্টটো আপুনি প্ৰিন্ট আউট কৰিবলৈ ফাইল টেবত ক্লিক কৰক আৰু ইয়াতে প্ৰিন্ট অপচনত ক্লিক কৰক ইয়াতে ক্লিক কৰিলে প্ৰিন্ট হ'ব কিন্তু তাৰ আগতে আপুনি প্ৰিন্টাৰটো সিলেক্ট কৰিব লাগিব ইয়াৰ পৰা আপুনি আপোনাৰ প্ৰিন্টাৰটো সিলেক্ট কৰিব যেটো প্ৰিন্টাৰ আপোনাৰ কম্পিউটাৰত ইনষ্টল আছে সেই প্ৰিন্টাৰটো ইয়াতে দেখাব ইয়াতে ক্লিক কৰি আপুনি কোনো এটা স্পেসিফাই পেজ প্ৰিন্ট কৰিব পাৰে যেনে ধৰক মই ইয়াতে 2 নম্বৰ পেজটো প্ৰিন্ট কৰিব বিচাৰিছো গতিকে মই ইয়াতে 2 টাইপ কৰিছো যদি আপুনি এই ফাইলটো বোথ সাইড প্ৰিন্ট কৰিব বিচাৰিছে আৰু আপোনাৰ প্ৰিন্টাৰত সেই ফাংচনটো আছে তেনেহলে আপুনি ইয়াতে বোথ সাইড সিলেক্ট কৰিব নাইবা আপুনি মেনুৱেলিও বোথ সাইড প্ৰিন্টিং কৰাব পাৰে ইয়াতে একটা কালেক্টেড আৰু আনকালেক্টেড এটোত এনেকৈ কালেক্টেডে হৈ থাকিবলৈ দিয়ক আৰু ইয়াৰ পৰা আপুনি আপোনাৰ পেজটো পোৰ্ট্ৰেইট আৰু ওৰিয়েন্টেশন মোডত প্ৰিন্ট কৰাব পাৰে ইয়াৰ পৰা আপুনি পেপাৰৰ সাইজটো সিলেক্ট কৰক ইয়াতে আপুনি মাৰ্জিনটো সেটিং কৰিব পাৰে যদি আপুনি এই ফাইলটো কেইবাটাও কপি বনাব বিচাৰিছে তেনেহলে ইয়াতে ক্লিক কৰক মই যেহেতু ইয়াতে 3টা কপি বনাব বিচাৰিছো গতিকে মই ইয়াতে 3 টাইপ কৰিছো আৰু গোটেইখিনি সেটআপ কৰাৰ পিছত আপুনি ইয়াতে প্ৰিন্ট অপচনত ক্লিক কৰিব দেখিব আপোনাৰ পেজটো প্ৰিন্ট হৈ গৈছে একেবাৰে শেষত আপোনাক এটা বোনাস টিপ দিও আপুনি যেতিয়া মাইক্ৰসফট ওৱৰ্ডত কাম কৰি থাকে তেতিয়া মাজে সময়ে Ctrl+S প্ৰেছ কৰি সেভ কৰি যাব কাৰণ হঠাৎ যদি আপোনাৰ কম্পিউটাৰ হ্যাং হৈ যায় নাইবা অফ হৈ যায় তেতিয়া আপুনি কৰি থকা কামখিনিত সেভ নহব গতিকে কামৰ মাজে মাজে সেভ কৰি যাব আজি ভিডিওটো ইমানতে সামৰিছো পুনৰ এটা নতুন ভিডিও লগ পোৱা আশাৰে আজিলৈ বাই বাই